নমস্কার সকলকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেলটো লৈ মই আছো এতিয়া থেথা গোহাই থান তো থেথা গোহাই থান ইয়া দেখিছে বৰভাগৰ এখন উল্লেখযোগ্য থেথা গোহাই থান আৰু এই থানখনৰ মাহাত্ম্য বহুত মানে সকলোৱে মানে এই থানখনক তো মই আহিছিলোঁ আজি ফুৰিব যিহেতু বন্ধ হৈছে তো ভাবিলোঁ আপোনালোকক এবাৰ দেখুৱাই দিম থানখনৰ পৰিৱেশ এয়া দেখিছে থেথা গোহাই থান তো চাই থাকক এয়া আপোনালোকৰ সন্মুখত দেখিছে শ্ৰী শ্ৰী থেথা গোহাই থান ডকোৱা এয়া বৰভাগ নলবাৰী আৰু এইডাল দেখিছে ডাঙৰ কদম গছ আৰু এই কদম গছৰ কেন্দ্ৰ কৰিয়েই ইয়াতে আপোনাৰ এই থানখন গঢ় লৈ উঠিছে আৰু এই ইয়াতে তাৰমানে আগতে কি হয় এটা শিল আছিল সেই শিলটো তাৰমানে আপোনাৰ গৰখীয়া এই অঞ্চলটো যিহেতু নদী কাষৰীয়া অঞ্চল হয় তো সেইবাবে ইয়াতে গৰখীয়াসকলে গৰু চৰিবলৈ আহিছিল তো গৰু চৰাওঁতে তেওঁলোকে এই কদম গছডালৰ মানে গুৰত এটা শিল প্ৰত্যক্ষ কৰিছিল তেওঁলোকে আৰু সেই শিলটো তেওঁলোকে কি কৰিছিল সেই মুখ্য স্থান যিখিনি কদম গছডালৰ গুৰত আছিল তো সেই স্থানৰ পৰা তেওঁলোকে মানে খেলি থাকোঁতে বেলেগ ঠাইত আনি থৈছিল আনি থওঁতে সেই নেক্সট দিনা আৰু তেওঁলোকে আহি দেখিলে যে তেওঁলোকে যি ঠাইত শিলটো থৈছিল সেই ঠাইত শিলটো নাই পুনৰ এই কদম গছডালৰ গুৰতে শিলটো আহি আছে এনেদৰে তেওঁলোকে এই ঘটনাটো মানে পৰ্যালোচনা কৰিছিল যে শিলটো কি কাৰণত এনেকৈ আমি নি থৈ দিওঁ বেলেগত আকৌ পুনৰ নিজক নিজে কেনেকৈ এই গছডালৰ গুৰত আহি থিতাপি লয় তো তেওঁলোকে পিছত এনেকৈয়ে মানে এই থানখনৰ আৰম্ভণি ঘটিছিল আৰু তেওঁলোকে পিছত বুজি পাইছিল যে ইয়াত গৰখীয়া প্ৰভু আছে তো সেই এই স্থান যিখন থান এই থানখনৰ মানে আদি কথা সেইখিনিয়ে এই থানখনৰ মাহাত্ম্য বহুত আৰু আপোনালোকে আহিব পাৰে ইয়াতে কিবা এটা ভাল লাগে জেগাখিনি আহি এটা শান্ত পৰিৱেশ সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে এইফালে চাওক আপোনাৰ মথাউৰিৰ কাষতে আছে আপোনাৰ বৰলীয়া নদী আৰু বৰলীয়া নদীৰ পৰা অলপ আগত গৈ আছে আপোনাৰ পাগলাদিয়া নদী তো সেই পাগলাদিয়া আৰু বৰলীয়া নদীৰ সংগমস্থলৰ কাষত মানে এই ডকোৱা নামৰ ঠাইখনত এই থানখন অৱস্থিত ইয়াত দেখিছে দেখিলে ভাল লাগে কিবা ইয়াৰে পৰিৱেশটো একদম আপুনি যদি অহা নাই এবাৰ আহি চাব একদম শান্ত সুন্দৰ পৰিৱেশ ইয়াতে আপোনাৰ যজ্ঞ হয় ফাগুনৰ 2 তাৰিখ তো আপুনি আহিব বিৰাট ডাঙৰ যজ্ঞ হয় ইয়াতে বহুত মানুহৰ ভৰ্তি হৈ যায় এই সমগ্ৰ অঞ্চলৰ লগতে বেলেগ বেলেগ ঠাইৰ পৰা মানুহ ইয়াতে আহে তেওঁলোকে মনোকামনা পূৰ্ণ কৰিবৰ বাবে ইয়াতে প্ৰভুৰ ওচৰত নৈবেদ্য অৰ্পণ কৰে তো ইয়াৰে মানে জনশ্ৰুতি আছে যে ইয়াতে আপুনি যি মনৰ কথা যি ভাবে তো সেয়া পূৰ্ণ হয় তো আহিব আপোনালোকৰ আশা পূৰণ হ'ব এনেকুৱা এখন ঠাইত আহিলে ইয়া দেখিছে গছডাল কদম গছ আৰু এই কদম গছডালৰ চাৰিওফালে এনেকৈ সুন্দৰ আন্তঃগাঁথনিৰে বেৰা দি আপোনাৰ মানে গছডালক সুৰক্ষিত কৰি ৰখা হৈছে ইয়া চাওক এটা সুন্দৰ পৰিৱেশ শান্ত প্ৰাকৃতিক পৰিৱেশৰ মাজত এই গছডাল আছে ইয়াতে মহাপ্ৰভু গৰখীয়া আছে তো এয়াই আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিলোঁ আপোনালোকক অলপ এই অঞ্চলটোৰ যি পৰিৱেশ আৰু এইফালে মোৰ পিছফালে আছে যিটো আপোনাৰ কৃষ্ণ মন্দিৰ এইটোও এইখন তাকো শিৱধাম ইয়াত চাওক শিৱধাম লিখা আছে ইয়াৰ শিৱধাম ইয়া চাওক আৰু ভিতৰত দেখুৱাই দিওঁ মই আপোনালোকক এই শিৱধামৰ ইয়া এইটো শিৱলিংগ আৰু আপোনাৰ এইটো মথাউৰি এই মথাউৰি দি এনেকৈ নামি আহিব লাগে নামি আহিয়ে আপোনাৰ প্ৰথমে পাব এইটো আপোনাৰ কাৰ্যালয় এইটো দেখিছে গাঁও ডকোৱা ডাকঘৰ আৰংগম জিলা নলবাৰী অসম পিন 7 8 3 3 7 আৰু এই কাৰ্যালয়টো ইয়াতে আছে আৰু ইয়াৰে সন্মুখত এইখন আপোনাৰ থান শ্ৰী শ্ৰী থেথা গোহাই থান আৰু এইটো আপোনাৰ শিৱধাম তো
দেখিছে ইয়াতে আপোনাৰ সেইটো সভাগৰ এইবিলাক ইয়াতে আপোনাৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী থাকে আপোনাৰ ফাগুনৰ দুই তাৰিখে ইয়াতে ডাঙৰ হোমযজ্ঞ হয় তো আহিব আপোনালোকে যদি সময় পায় আৰু মনৰ কামনা সিদ্ধিৰ বাবে প্ৰভুৰ ওচৰত নৈবেদ্য যি অৰ্পণ কৰে মনে যি বিচাৰে তো সেয়া মনৰ ফালৰ পৰা নিজৰ সক্ষমতাৰ ফালৰ পৰা অৰ্পণ কৰিব ভাল পাব আৰু এয়া চাওক বকুল গছ আৰু এই যিহেতু আজি বন্ধ হৈছিল তো আহিলোঁ এপাক ফুৰিব বোলো চাই যাওঁ দেখিছোঁ আগতে তথাপিও ভাল লাগে আৰু আপোনালোককো এটা মই ব্লগ বনাই দেখুৱাই দিওঁ ইয়াৰে পৰিৱেশ কেনেকুৱা কি দেখিছে পিছফালে সুন্দৰ সেউজীয়া প্ৰাকৃতিক পৰিৱেশ আহিব এপাক আৰু মই ইয়াতে ধূপ চাকি জ্বলাই দিলোঁ তো এতিয়া আমি যাম তো সঞ্জয়ক লৈ আহিলোঁ সঞ্জয় ওচৰতে যিহেতু ঘৰ ৰবিবাৰ বুলি আজি কেনে থানখনৰ কেনে মানে ইয়াৰে সৰু পৰা ইয়াতে আহি থাকোঁ বছৰে বছৰে আহি থাকোঁ সৰুৰ পৰা আহি থাকা ভাল লাগে বহুত ভাল বহুত ভাল লাগে ডেভেলপ হৈছে আগতে আগতে বহুত ডেভেলপ হৈছে আৰু ইয়াতে চাফ চিকুণ হৈছে আৰু আগতে আপোনাৰ কিছুমান সেইবিলাক ঘৰ বনোৱা নাছিল তো সভাঘৰ তো এতিয়া সেই সভাঘৰবিলাক বনাইছে বেলেগ ঘৰটো নাছিলে প্ৰথম মই ঘৰবিলাক নাছিল আগতে এটা ঘৰ আছিল ন এইটো আছিল নেকি এইটো আপোনাৰ এইটো আছিল নেকি সেইফালৰ সেই ঘৰটো নাছিল মই বহুত এপাক সৰুতে আহিছিলোঁ আৰু এই বাউণ্ডাৰীটো নাছিল মই যেতিয়া মানে সৰু থাকোঁতে আহিছিলোঁ মন্দিৰৰ যিটো আপোনালোকক বাউণ্ডাৰী দেখুৱাই দিছিলোঁ কদম গছদলৰ চাৰিওফালৰ মন্দিৰ হিচাপে যিটো স্থাপনা মানে কৰা হৈছে স্থাপন কৰা হৈছে বাউণ্ডাৰীটো তো সেইখিনি নাছিল এতিয়া এইবিলাক উন্নত হৈছে আহিব আপোনালোকে ভাল পাব আহি মানে কিবা এটা পিকনিক আচ্ছা মই ক'ব পাৰি পিকনিকৰ কাৰণে এই ঠাইখিনি বৰ মানে ফেভাৰেট প্লেচ হয় আপোনাৰ আৰু ইয়াতে বহুত আহে মানুহ বহুত মানুহ পিকনিক খাব আহে তো আহিব আপোনালোকেও ডিচেম্বৰ মাহত পিকনিক খাব ডিচেম্বৰ জানুৱাৰীত বহুত ইয়াতে দেখা পাব বহুত মানুহ পিকনিক মানে খায় আৰু আৰু লগতে মানুহ আহি থাকে ইয়াতে নৈবেদ্য দিব আহে নিজা নিজে চবে তো আহিলোঁ আমি আজি দেৰি হ'ল বাৰু আহাত আমাৰ তো উপায় নাই কথা নাই বেলেগ কিবা কাম আছিল কামৰ কাৰণেও আহিছিলোঁ তো এইখিনি আছিল ভিডিওটো যদি ভাল পায় লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো যাতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰে।